50,000 টকাত গড় কাপ্তানীৰ ঠিকা উৎকুচ লৈ তেজপুৰত হাতে লোতে ধৰা পৰিল গড় কাপ্তানীৰ কাৰ্যবাহী অভিযন্তা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ জিম্মাত কাৰ্যবাহী অভিযন্তা নাৰায়ণ চন্দ্ৰ দে ঠিকাদাৰৰ পৰা 40,000 টকা উৎকোচ লৈ হাতেলতে ধৰা পৰিল গড় কাপ্তানী বিভাগৰ তেজপুৰৰ বৈদ্যুতিক সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা নাৰায়ণ চন্দ্ৰ দে ঠিকা আবণ্টনৰ বাবে ৰমেন পাটোৱাৰী নামৰ ঠিকাদাৰগৰাকীৰ পৰা 50,000 টকা দাবী কৰিছিল কাৰ্যবাহী অভিযন্তাগৰাকীয়ে 50,000 টকা ডিমাণ্ড কৰিছিল 2,60,000 কাম আছিল ৱৰ্ক ডিমাণ্ড আছিল মোৰ বুলি নহয় চব কণ্ট্ৰেক্টৰ লগ লাগিছে চবকে টকা ডিমাণ্ড দি থৈ দিছে এণ্টি কৰাপশ্যনত মই যাই এফআইআৰ দিলোঁ কি নাম তেখেতৰ নাৰায়ণ চন্দ্ৰ দে এক্সিকিউটিভ ইঞ্জিনিয়াৰ তেজপুৰ PWD ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্ট শুকুৰবাৰে গুৱাহাটীৰ পৰা যোৱা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ এটা দলৰ জালত পৰিল ঘোষখোৰ বিষয়াগৰাকী 10,000 আজি এতিয়া আপোনাৰ 40,000 10,000 দিয়া হৈছিল এইটো কথাৰ কাৰণে যে তেখেতৰ অডিঅ' প্ৰুফ নাই কাৰণে কালি অডিঅ' প্ৰুফটো মই লৈ লৈছোঁ তেখেতক লৈ আজি হাতে লোতে ভাগ কৰিছে গুৱাহাটীৰ পৰা 12 গ্ৰুপ আহিছে SP ছাৰো আহিছে গুৱাহাটীৰ পৰা লগে লগে হাতে লোতে ভাগ কৰিছে আৰু মোৰ হাতটো পৰীক্ষা কৰিছে তেখেতৰ হাতটো পৰীক্ষা কৰিছে প্ৰুফ ওলাইছে উল্লেখযোগ্য যে কাৰ্যালয়টোত পূৰ্বৰে পৰা একাংশ বিষয়াই উৎকোচ দাবী কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে তেজপুৰৰ পৰা কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামী DY365